নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল 3D এডভাইচ। আজিও আপোনালোকলৈ মই পৰিৱেশ বিজ্ঞানৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ লৈ আহিছোঁ, গতিকে মোৰ ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ। প্ৰথম প্ৰশ্নটো হৈছে, বায়ুমণ্ডলৰ কোনটো স্তৰত অ'জন পোৱা যায়? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি, ষ্টেটোস্ফিয়াৰ। মই পিছৰটো কুৱেশ্যনলৈ যাব বিচাৰিছোঁ। যিবোৰ জীৱই নিজৰ খাদ্য নিজে তৈয়াৰ কৰি ল'ব পাৰে সিহঁতক কি বোলে? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি, স্বভোজী। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ। 1972 চনত মানৱ পৰিৱেশৰ ওপৰত আন্তৰ্জাতিক অধিৱেশন অনুষ্ঠিত হৈছিল। ইয়াত চাৰিটা অপশ্যন দিয়া আছে। শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ ছুইডেনৰ ষ্টকহোমত। মই পিছৰটো কুৱেশ্যনলৈ যাব বিচাৰিছোঁ। পিছৰ কুৱেশ্যনটো হৈছে, অ'জন স্তৰৰ ক্ষয়ভৱনৰ বাবে দায়ী গেছটো কি? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। শুদ্ধ অপশ্যনটো হৈছে ক্লৰ'ফ্লৰ'কাৰ্বন, অৰ্থাৎ CFC। মই পিছৰটো কুৱেশ্যনলৈ যাব বিচাৰিছোঁ। ইক'লজি শব্দটো প্ৰথমে ব্যৱহাৰ কৰিছিল? চাৰিটা অপশ্যন দিয়া আছে। শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি, আৰ্নেষ্ট হেকেল। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ। চিপকো আন্দোলন কোন চনত হৈছিল? ইয়াত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, 1970 চনত। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ। ধৰিত্ৰী দিৱস পালন কৰা হয়? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি, 22 এপ্ৰিল। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ। বিশ্ব জনসংখ্যা দিৱস কোন চনৰ পৰা পালন কৰা হৈছে? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ অপশ্যন নাই। ইয়াত শুদ্ধ উত্তৰটো হৈছে 1989 চনত, অৰ্থাৎ 1989 চনত। এই কথাটো আপোনালোকে মনত ৰাখিব। মই পিছৰটো কুৱেশ্যনলৈ যাব বিচাৰিছোঁ। পক্ষীজৰ সৃষ্টি কৰা ভাইৰাছবিধৰ নাম কি? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াতো শুদ্ধ অপশ্যনটো নাই। শুদ্ধ অপশ্যন হৈছে H1N1 ভাইৰাছ। মই পিছৰটো কুৱেশ্যনলৈ যাব বিচাৰিছোঁ। নৰ্মদা বচাও আন্দোলনৰ মূল নেতাজন কোন? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি, মেধা পাটকাৰ। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ। কোন তাৰিখে জনসংখ্যা দিৱস পালন কৰা হয়? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ, 11 জুলাই। পিছৰ কুৱেশ্যন, ভাৰতবৰ্ষত কিমান চনত হাতী প্ৰকল্প আৰম্ভ হৈছিল? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। শুদ্ধ অপশ্যন অপশ্যন চি, 1992 চনত। পিছৰ কুৱেশ্যন, ৰ'দ মুকুতা এবিধ উদ্ভিদ? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। শুদ্ধ অপশ্যনটো হৈছে মাংসভোজী উদ্ভিদ। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ। কলচী উদ্ভিদ এবিধ, চাৰিটা অপশ্যন দিয়া আছে। শুদ্ধ অপশ্যন হৈছে অপশ্যন বি, মাংসভোজী উদ্ভিদ। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ। আন্তঃৰাষ্ট্ৰীয় জলবৰ্ষ পালন কৰা হৈছিল? চাৰিটা অপশ্যন দিয়া আছে। শুদ্ধ অপশ্যন অপশ্যন ডি, 2003 চনত। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ। কোন চনত বাঘক বিপন্ন প্ৰাণী হিচাপে ঘোষণা কৰা হৈছিল? বন্ধুসকল, ইয়াত চাৰিটা অপশ্যন দি আছে। অপশ্যনকেইটা শুদ্ধ নহয়। শুদ্ধ অপশ্যনটো হৈছে 1986 চনৰ পৰা, 1986ৰ পৰা। মই পিছৰটো কুৱেশ্যনলৈ যাব বিচাৰিছোঁ। পৃথিৱীৰ মুঠ জলসম্পদৰ কিমান শতাংশ খোৱা পানী উপযোগী বা বিশুদ্ধ পানী? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি, 3%। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ। পৃথিৱীৰ মুঠ জলসম্পদৰ কিমান শতাংশ সাগৰৰ পানী? ইয়াত ৰাইট আনচাৰ হ'ব অপশ্যন এ, 97.2%। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ। ভাৰতবৰ্ষত কোনজন ব্যক্তিক সেউজ বিপ্লৱৰ পিতৃ বুলি কোৱা হয়? ইয়াত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, ডক্টৰ এম এছ স্বামীনাথক। অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, মনত ৰাখিব।
মই শেষৰটো কুৱেশ্যনলৈ গৈছোঁ। শেষৰ কুৱেশ্যনটো হৈছে, তলৰ কোনটো অপৰম্পৰাগত শক্তিৰ উৎস? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ, বিদ্যুৎ শক্তি। আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ দ্বাৰা কিছু কথা জানিব পাৰিলে। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ মই আকৌ লৈ আহিম। যদি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু মোৰ চেনেলটিলৈ যদি আপোনালোক কোনো নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।